ডাঙৰীয়া ক'ত শুনিছিলে আমাৰ মাতৃসকলে বি দিব বুলি, সেইটোক আমাক তদন্ত লাগে। যেতিয়ালৈকে আমাক ন্যায় নিদিয়ে আমি তেতিয়ালৈকে ইয়াৰ পৰা উঠি নাযাওঁ। সেই মাতৃসকলে কি জানে আমি ক'ত, আমি অন্তান মাৰিম নেকি? শিক্ষামন্ত্ৰী ডাঙৰীয়া ল'ৰা ছোৱালী জন্ম দিয়া নাই নেকি? আমাৰ পেটত আমাৰ অন্তান আমি জন্ম দিছোঁ, আমাক ন্যায় লাগে, আমাক ন্যায় লাগে। আজি ইমান বছৰ আমি কাম কৰি অহা স্বত্বেও বিনা বেতনত আমি কাম কৰি, আমি বিনা বেতনত কাম কৰি আহিছোঁ। আমি বুকুৰ ৰাতি আমি মাক হিচাপে লোৱা ছিলোঁ, সন্তানৰ দুখ বুজি আমি খাদ্য দান কৰি আহিছোঁ। আমাক কৈছে আমি এতিয়া বি দিছোঁ বুলি, গতিকে আমাৰ এই কথা ন্যায় লাগে। যেতিয়ালৈকে আমাক ন্যায় নিদিয়ে তেতিয়ালৈকে আমি এই বৰা ৰাস্তাৰ পৰা আমি মুঠি নাযাওঁ। আমি মাতৃসকলে আমি বুকু বিকাই গৈছে, ল'ৰা ছোৱালীক খাদ্যদান কৰি আহিছোঁ। ৰাজপথত পুৱাই এইদৰেই শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে প্ৰতিবাদত নামিল ৰান্ধনি আৰু সহায়িকা সন্থা। কিয়নো 1,17,000 ৰান্ধনি সহায়িকাৰ কথাক আওকাণ কৰি 15টাকৈ বহিৰাগত এন জি অ'ক মধ্যাহ্ন ভোজনৰ ঠিকা দিছিল শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। আৰু এইদৰেই ৰান্ধনি সন্থাৰ প্ৰতিবাদত স্তব্ধ হৈ পৰিল সদাবস্ত জি এছ ৰোড। কুলাত কেঁচুৱালৈ এইদৰেই শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে ৰাজপথত প্ৰতিবাদ কৰিছে এইসকল ৰান্ধনি আৰু সহায়িকা সন্থাই। কোনো কাৰণতে শিক্ষামন্ত্ৰীৰ কথা মানি নলয় ৰান্ধনি আৰু সহায়িকা সন্থাই। মঙ্গলবাৰে পুৱাৰে পৰা জি এছ ৰোডত তীব্ৰ যান জঁটৰ সৃষ্টি কৰিছে প্ৰতিবাদকাৰীৰ উত্তাল প্ৰতিবাদত। শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বাসগৃহ ঘেৰাও কৰিছেহি এইসকল প্ৰতিবাদকাৰীয়ে। অভিযোগ এটাই, অসমীয়া থলুৱাৰ পাতত লাপ মাৰি বহিৰাগত এন জি অ'ক মধ্যাহ্ন ভোজনৰ দায়িত্ব দিছিল শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। আৰু যাৰ বাবে এইদৰেই শিক্ষামন্ত্ৰীৰ বাসগৃহ ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল প্ৰতিবাদকাৰীয়ে। ক'ত শুনিছিলে আমাৰ মাতৃসকলে বি দিব বুলি, সেইটোক আমাক তদন্ত লাগে। যেতিয়ালৈকে আমাক ন্যায় নিদিয়ে আমি তেতিয়ালৈকে ইয়াৰ পৰা উঠি নাযাওঁ। সেই মাতৃসকলে কি জানে আমি ক'ত, আমি অন্তান মাৰিম নেকি? শিক্ষামন্ত্ৰী ডাঙৰীয়া ল'ৰা ছোৱালী জন্ম দিয়া নাই নেকি? আমাৰ পেটত আমাৰ অন্তান আমি জন্ম দিছোঁ, আমাক ন্যায় লাগে, আমাক ন্যায় লাগে। আজি ইমান বছৰ আমি কাম কৰি অহা স্বত্বেও বিনা বেতনত আমি কাম কৰি, আমি বিনা বেতনত কাম কৰি আহিছোঁ। আমি বুকুৰ ৰাতি আমি মাক হিচাপে লোৱা ছিলোঁ, সন্তানৰ দুখ বুজি আমি খাদ্য দান কৰি আহিছোঁ। আমাক কৈছে আমি এতিয়া বি দিছোঁ বুলি, গতিকে আমাৰ এই কথা ন্যায় লাগে। যেতিয়ালৈকে আমাক ন্যায় নিদিয়ে তেতিয়ালৈকে আমি এই বৰা ৰাস্তাৰ পৰা আমি মুঠি নাযাওঁ। আমি মাতৃসকলে আমি বুকু বিকাই গৈছে, ল'ৰা ছোৱালীক খাদ্যদান কৰি আহিছোঁ। আৰু অৱশেষত প্ৰতিবাদত সেও মানি লিখিতভাৱে প্ৰতিশ্ৰুতি দিলে এইগৰাকী শিক্ষা বিষয়াই। বুধবাৰে দিনৰ 11 বজাত শিক্ষামন্ত্ৰীয়ে ৰান্ধনি আৰু সহায়িকাৰ অনুষ্ঠিত হ'ব এখন গুৰুত্বপূৰ্ণ বৈঠক। আৰু যদিহে এই বৈঠকত সিদ্ধান্ত মানি নলয় তেনেহ'লে জনতা ভৱন ঘেৰাও কাৰ্যসূচীও গ্ৰহণ কৰিব বুলি সংবাদ মাধ্যমৰ আগত জাঙুৰ খাই পৰিল ৰান্ধনি আৰু সহায়িকা সন্থা। এতিয়া প্ৰশ্ন হয়, কেতিয়ালৈ আৰু এইদৰেই প্ৰতিবাদ সাব্যস্ত কৰিব লাগিব ৰান্ধনি আৰু সহায়িকা সন্থাই? সমগ্ৰ ঘটনাৰ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে দিছে তদন্তৰ নিৰ্দেশ। পূৰ্বৰ দৰেই এমাহৰ বাবে বাহাল থাকিব মধ্যাহ্ন ভোজন, কিন্তু এমাহৰ পাছত কি ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষামন্ত্ৰীয়ে, সেয়াহে হৈছে লক্ষণীয় বিষয়। যদিহে ৰান্ধনি আৰু সহায়িকা সন্থাৰ প্ৰতিশ্ৰুতি মানি নলয় তেনেহ'লে পুনৰ পৰৱৰ্তী সময়ত যে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি যাব সেয়া নকলেও অনুমেয়।
কেমেৰাপাৰ্চন নয়নৰ সহযোগত ধ্ৰুৱজ্যোতি বৰা, ৰিপৰ্ট টাইম 8, গুৱাহাটী।